নাৰী মাথো যন্ত্র। কবি ৰিঞ্জুমণি নেওগ বৰা। তোমাৰ লুব্ধ চাৱনিত মই আহত হওঁ। মই নাৰীৰ বাবেই তুমি ৰঞ্জন ৰশ্মিৰ দৰে ইপাৰ সিপাৰ ভেদি মোৰ পোচাকৰ শালীনতাকো চেৰাবা, যিকোনো তুচ্ছ বিধাৰে মোক অভিষিক্তও কৰিবা। তোমাৰ দৃষ্টিৰ ভিন্নতাত মই হৈ পৰো বৈচিত্ৰ্যময়, হ'ব পাৰো বৈজয়ন্তীৰ দুৱাৰ উন্মুক্ত, অথবা হৈ পৰিব পাৰো ৰসাতল যন্ত্ৰণাময়। লুব্ধক তুমি, মই নাৰীৰ বাবেই তোমাৰ এই লুব্ধতা। দুচকুত তোমাৰ উদগ্ৰ বিভৎস কামনা। দোষ কিন্তু নাৰীকেই দিবা, ভেঙুচালি কৰি কবা, দেৱাহ ন জানন্তি কুত্ৰ পুৰুষাহ। কোনে বুজে নাৰীৰ মৰ্ম বেদনা? পুৰুষে মাথো কয়, নাৰীৰ বাবেই পৃথিৱীত যত সব কেলেংকাৰী। সীতাৰ বাবে স্বৰ্ণলংকা ধ্বংস, দ্ৰৌপদীৰ বাবে কুৰুক্ষেত্ৰ, হেলেনৰ বাবে ত্ৰয় ধ্বংস, আৰু যে কত কি। সকলো ধ্বংসৰ কাৰণ মাথো নাৰী নাৰী নাৰী। অলপ সুৰুঙা পালেই সাওপাত আৰু গালি, খঙৰ ভমকতে কৰিব বিচাৰে অহল্যা পাষাণ ৰূপিণী, নতুবা সাব্ৰস্তা উৰ্বশী। পুৰুষতান্ত্ৰিকতাই তথাপি নকৰে স্বীকাৰ নিজৰ অহমিকাৰ। পুৰুষেতো বুজিবই নোখোজে স্ত্ৰী লোভে যে বিনাশৰ মূল। সকলোতে দেখে মাথো নাৰীৰহে ভুল। যুগে যুগে পুৰুষৰ বাবেই নাৰী অসহায়া, অৱহেলিতা, লাঞ্ছিতা, লুণ্ঠিতা আৰু ধৰ্ষিতা। স্বাർത്থান্বেষী পুৰুষেইটো সজায় নাৰীক চৰিত্ৰহীনা। কামনা চৰিতাৰ্থ কৰিবলৈ নাৰীৰ ইচ্ছা দূৰৰে কথা, বয়সো নাচায়। দুগ্ধপোষ্য কন্যা সন্তানো বলি হয় কামনাৰ। কিঞ্চিত উন্মুক্ত দেখো কি নেদেখোতে বিচলিত পুৰুষে অঘটন ঘটায়। ঘৰে পৰে ৰাস্তাই ঘাটে মাথো নাৰীৰ ৰত্ননা। পুৱাৰ পৰা দুপৰ নিশালৈ নিস্বাৰ্থ সেৱা কৰো নাৰীয়ে শুনিব লাগে পুৰুষৰ ককৰ্থনা। ভালবোৰ চব পুৰুষৰ, বেয়াবোৰহে নাৰীৰ। তুমি যে যান্ত্ৰিক পুতলা, জীৱনেই যাৰ বিড়ম্বনা। পুৰুষৰ বাবে যন্ত্ৰ মাথো কামনা চৰিতাৰ্থ। যন্ত্ৰ মাথো সন্তান জন্মৰ আৰু দৈনন্দিন কৰ্মৰ। নাৰীৰ জানো আছে অন্তৰ, নহয়তো শৰীৰ তেজ মঙহৰ। মন মগজুৰে উন্নত হলেও, কথাই কামে ত্ৰিভুৱন চিনিলেও, নাৰী মাথো যন্ত্ৰ, যন্ত্ৰ মাথো যন্ত্ৰ।